Hello friends, mau bisa apa nalo kau solo tanutun video lo ya iswa hak lo video tuh siapa nalo kau hal lagi bu. Itu ya, kami ditanya video tuh start kau sih lupa dia, itu apa sih bentia 10 menit terus nih. Itu ya, kami ditanya aswe nih ke. Itu. Hello everyone. Oh. Hello everyone. Itu le. Guys. Bolong itu ya. Dupuriyar karone ready korisu ekhini haor mongko kunor logot bonam tar bisot ekhini sagolir liver ro sagoli mongko mix ase etu mas ekhini singa tanga thui pela thoi disu ekhini boil kori bonam sada ho apnar loka haor mongko pura haor eya yate nimok dise na tar bisot haludi ini pias kati lua yate ada nuhuru bilahi sida dunia paste jolokia bukan jolokia wasa no yate kumura de ham kita khasilu monote na ya di first time ham gizani buat pasal monote din khasilu hal mako রাজি খান না জানো পাতার মধ্যে কিছু দেখো পেটরে কো গন্ডগোল না হয় ঠিক আছে ডাঙর ডাঙর সে ভালো আপনারা মিঠা তেল দিয়ে দেখুন কি লাগে দিন কি আছে ya aku mau minta terli bal dora dari hani lu sih ya kalau tuh ini aja kan jadi ke pada satu di lagi kerja kan tapi pada kalau mau ini kerja sih kami jadi tuh guest thaka manual guest tip tuh besi emar aja bukan itu saya thaka ini buaya su ya tel kita ini ya te buta sih kan tespat ayo pias ini balor ya kasih ini kan ini sini sabar dulu ini balor rumah kau ini biasanya aku merongos soal wajib shot mangkuk tuh dibong ini bias kini balor ya pas kese aja kami mangkuk tuh di situ ini kini balor ya lorai tahun mari dino Ali এই বিলাক ফুলৰ কাম শিকি হোৱা নাই ফুলৰ কাম কৰি আছে এই ফালে চাওক কি ধুনীয়াকৈ ফুলিছে গোলাপ বিলাক গোলাপ নাচৰি জবা ৰিয়া পুটিং দিছে নি ৰিয়া কিবা দিছে পুটিং এইবিলাক গোলাপ ফুলি কি চৰি জবা ফুলিছে ইমান ধুনীয়াকৈ ফুলিছে চাওক এইফালে এইখিনি ধুনীয়া ইমান ধুনীয়া ইয়াৰ পৰা নি পেলাই দিম মাংসত হৈ যাব তিনিটা এইফালে ইয়াতে হালু দি দিছে এইডাল গোলাপডাল মৰি যাব লৈছিল আৰু হৈছে পটি কৰি কৰি আৰু
এইটো পলি ওলাব আৰু এগুলো পিলে কাটি দিছে হেৰি কৰি পুটিং কৰি দিছে সেইবিলাক পুটিং কৰি দিছে পুটিং পুটিং কৰিছে ও পুটিং কৰিছে পুটিং পুটিং কি করে গমে না ভগবান ফুল আর সময় দে দেখা পাও বাকি এইবিলাক কিবা কিবি দি থাকে এইডাল লিমু এডাল তো আগতে দেখিছে নিমু বিলাক অকমান ডাঙৰ হৈছে কাৰণে আৰু এবাৰ দেখাই দিলোঁ বলক এতিয়া মাংস এতিয়া এয়া দুপৰীয়াৰ চাহ কোনে কোনে দুপৰীয়াৰ চাহ খাই জনাব আমি এবাৰ ৰাতিপুৱা এবাৰ খাইছোঁ আৰু এতিয়া দুপৰীয়াৰ চাহ খাওঁ ঘৰটো ধুনা দিছিলোঁ ইমান গধূলি মানুহে ধোৱা দেই কিন্তু আমি দুপৰীয়া দিওঁ বহুত ধোৱা হৈছে একেবাৰে অৱস্থা নাই চাই থাকক ভিডিঅ'টো আপোনালোকে কোমোৰা দিছে বিলাহী এটা কিমান তেল উঠিছে তেল বেছি দিয়া নাই অঁ এইফালে মাছ ফ্ৰাই এইটো টেঙা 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 পাত মাছ টেঙা সেইফালে এইটো বনি আছে এইফালে পাকঘৰত বাইদেউ আছে এইফালে আমি দুটা চাই থাকক ভিডিঅ'টো আপোনালোকে শেষলৈ চাব ভাল লাগিলে এটা লাইক কৰি দিব এইফালে আমাৰ এইটো টিকলাটো এনেকৈ থাকে টাইম পাছ কৰি কিবা ক'বা মোৰ এটা চেনেল আছে আপুনি চাওক চবে ছাবস্ক্ৰাইব কৰি দিব লাইক কৰি দিব ন'টিফিকেশ্যন অন কৰি দিব 63.8% আপুনি চবে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চ' প্লিজ মোৰ ছাবস্ক্ৰাইব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চাই থাকক তেতিয়াহ'লে ভিডিঅ'টো আশা কৰোঁ ভিডিঅ'টো শেষলৈ চাব লাগিছে টাইম পাছ টিকলা টুপি এইটো কিমান তেল উঠিছে এইফালে শেষে হ'ল অকণমান বনাইছোঁ এইফালে এইখিনি টেঙা মাছ এতিয়া আমাৰ ভাত পানী খোৱা হৈ গ'ল আমি দুটা আৰু এনেকৈ আহি গ'লোঁ তেতিয়াহ'লে আজিলৈ আহিছোঁ চব্জি হাঁহৰ মাংসটো ভাল লাগিছিল খাই মটনটো কেনেকুৱা হৈছে বহুত ভাল হৈছে ভাল হৈছে তেতিয়াহ'লে আজিলৈ আহিছোঁ অন্য এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পাম বাই বাই দিয়া বাই বাই